আহিছে আৰু মোৰ হৈতে এইখিনি সময় যিখিনি লোক আছে তেওঁলোক আহিছে অসমৰ পৰা গুৱাহাটীৰ পৰা কেৰ শক্তিধামৰ হৈতে তেওঁলোক জড়িত তেওঁলোক আজি বিগত বহুদিন ধৰি সম্ভৱতঃ দহ পোন্ধৰ দিন ধৰি আপোনালোক ইয়াতে আছে তেনেহ'লে পোনে পোনে তেওঁলোকৰ সৈতে বাকীখিনি ভালদৰে কথা আমি জানিবলৈ চেষ্টা কৰিম অযোধ্যা পুণ্যভূমি অযোধ্যা ৰাম জন্মভূমি অযোধ্যাৰ পৰিৱেশে সুকীয়া হৈ পৰিছে আপোনালোক কেতিয়া আহিছিলে আমি বাৰ তাৰিখে আহিছোঁ আৰু আমি ইয়াতে দেখিছোঁ পূৰা ৰামময় হৈছে আৰু আমাক খুব ভাল লাগিছে আৰু আমি ইয়াতে সেৱা কৰি আছোঁ আন ক্ষেত্ৰ চলাই আছোঁ একদম ডেইলি 2,000-2,500-2,500 মানুহ ভাত খাই আছে সবকে এইটো মতলব আশীর্বাদ আছে কেট শক্তি ধাম গুৱাহাটী আসাম ইন্ডিয়া সব জায়গাত আছো আৰু আমাৰ ফ্ৰেণ্ডবিলাক আছে সব লক্ষীমপুৰৰ পৰা আহিছে ডিব্ৰুগড়ৰ পৰা আহিছে সব আমি ইয়াতে পুৰা একদম মগন আছো একদম রামময় হয়েছি সব অন্ন সেৱা আগবঢ়াই আছে ভাণ্ডাৰা তেওঁলোকে চলাই আছে আৰু এদিনত কিমান মানুহে তাত ভোজন কৰিব 2,000-2,500 এতিয়া আৰু বঢ়িব এতিয়া আজি আমি এষ্টিমেট কৰিছোঁ 3,000 মানুহ খাব খানা খাব এতিয়া 22 তাৰিখৰ বাবে কি ধৰণৰ আয়োজন একদম খুব একদম ধুমধাম একদম উৎসৱ আছে মানুহৰ মনত যেনেকৈ ৰাম বিয়া উৎসৱ হৈছে এনেকুৱাই উৎসৱ মনত মানুহ লগা লগ পালে খালি জয় শ্ৰীৰাম আৰু নমস্কাৰ হেল্ল' হেল্ল' একো নাই খালি জয় শ্ৰীৰাম হৈ আছে আৰু পুৰা ৰামময় আছে যিমান আছে ইয়াতে মানুহ আপোনাক পাইছোঁ খুব ভাল লাগিছে আমাৰ গুৱাহাটীৰ চেনেলটো অযোধ্যাত আহিছে আৰু লাইভ টেলিকাষ্ট কৰি আছে মই অতি ধন্যবাদ দিওঁ নিউজ 18ক যে আমাৰ অযোধ্যাত আহি কেনে আমাৰ অসমৰ কাৰণে এটা ভাল টেলিকাষ্ট কৰি আছে मैं जयपुर से आया हूँ यहाँ पे रंग महल के अंदर जो भंडारा चल रहा है उसमें पूर्ण सहयोग कर रहे हैं और यहाँ बहुत अच्छा भव्य प्रोग्राम हो रहा है करीब 2,000 आदमी प्रतिदिन भोजन प्रसादी ले रहे हैं और हमें बड़ी मजा आ रहा है उनको मतलब खाना खिलाने में इतना आनंद आ रहा है जैसा कभी हमने कभी महसूस ही नहीं किया इतना आनंद आ रहा है हमें बता दो सारे जग को आज अयोध्या राम जी की है बता दो सारे जग को आज अयोध्या राम जी की है बता दो सारे जग को आज अयोध्या राम जी की है राम जी की है अयोध्या राम जी की है बता दो सारे जग को आज अयोध्या राम जी की है প্ৰতিদিনে 2,000-2,500 মানুহক তেওঁলোকে ভাত সাজ আগবঢ়াই আছে অন্ন আগবঢ়াই আছে সেয়াওতো নিশ্চয় কম কথা নহয় যে আপোনালোকে প্ৰতিদিনে যি ভাণ্ডাৰা বা অন্ন সেৱা যি আগবঢ়াই আছে তাত 2,000-2,500 মানুহে ভাত একেলগে খাই আছে আয়োজন আপোনাৰ আমি আমাৰ আগতো ৰাজকুমাৰ শৰ্মা আমাক আগতো কৈছে তাতে কিবা হব লাগে আমাৰ আসামৰ পৰা তেতিয়া তাক ধন্যবাদ দিছো আমাক এইটো কৈছে কথাটো আমাৰ CM চৰৰ কাৰণে ধন্যবাদ দিছো আৰু তাৰ কাৰণে ইয়াতে আহিছো কি ভগৱান ইহঁতে ভালে ৰাখক স্বাস্থ্যে ৰাখক অসমৰ পৰা আহিছো সেইকাৰণে আমি বেছি ভাগ অসমৰ কাৰণে ভাবো যে অসমৰ যিমান উন্নতি হয় আমাৰ CM ডাঙৰীয়াৰ অন্য লগত সেইটো আমি ভাবি আছো যে আগতে আৰু যিমান উন্নতি হয় আৰু তাৰ কাৰণে আমি মনোকামনা কিমান দিনলৈকে আপোনালোকৰ এই আয়োজন থাকিব আমি 28 ফেব্ৰুৱাৰী লেকিন আমি 30 জানুৱাৰীলৈ আছো তাৰ পিছত আমাৰ মানুহ আহি থাকিব ৰোলিং চলি থাকিব নলবাৰী ডিষ্ট্ৰিক্ট মোৰ নাম পবিত্ৰ কলিতা নলবাৰী ডিষ্ট্ৰিক্টৰ পৰা আহিছে নলবাৰীৰ পৰা পবিত্ৰ কলিতা মোৰ নাম প্ৰতিভা কলিতা আমি নলবাৰীৰ পৰা আহিছো কেতিয়া আহিলে আপোনালোকে আমি আজি 15 দিন হৈ গল আমি ইয়াতে আছো হয় বহুত অনুষ্ঠানৰ সৈতে আপোনালোক জড়িত নলবাৰী অনুষ্ঠানৰ সৈতে জড়িত নহয় কিন্তু ইফালে ইফালে ভগৱানৰ চব মানে থাকি ভাল লাগিছে মানে ইয়াত মানে খুবেই ভাল লাগিছে মানে ইফালে ইফালে মানে চাই আছো দেখি আছো গামোচা দেখি আমাক দেখি ইয়াত কথোপকথন শুনি তেওঁলোকো সোমাই আহিছে আপুনি নমস্কাৰ মোৰ নাম শিৱজিত ৰায় মই ধুবুৰী ডিষ্ট্ৰিক্ট বিৰাচীপুৰৰ পৰা আহিছোঁ ধুবুৰী ইয়াত কিমান দিন হ'ল আমাৰ দুদিন হ'ল আহি বহুত ভাল লাগিছে একদম সপোনৰ জাগা বুলি ভাবিছোঁ তাই এনে দূৰৰ পৰা দৰ্শন কৰিছোঁ মন্দিৰত এতিয়াতো যাব নিদিয়ে ভাবিছোঁ 23 তাৰিখ মানত যাম কিমান দিনলৈকে থাকিব এতিয়া 25 তাৰিখলৈকে থাকিম কিমান দিনলৈকে 25-26লৈকে থাকিম 25-26লৈকে থাকিব লগ পাই গ'ল আপোনালোকে একেধৰণে মানুহ আৰু আমাৰ মানুহ চাইকেল লৈ আহিছে 5টা 6টা ল'ৰা ধুবুৰীৰ পৰা বগাইগাঁৱৰ পৰা লক্ষীমপুৰ পৰা শিৱসাগৰৰ পৰা চাইকেল চলাই আহিছে ইয়াতে 1600 কিলোমিটাৰ 1800 কিলোমিটাৰ লক্ষীমপুৰৰ পৰা আহিছে আপুনি এওঁলোকৰ
বহুত ভাল লাগিছে মানে কব নোৱাৰিম কেনেকৈ পাইছোঁ মানে একদম এক্সপ্ৰেছ কৰিব পৰা নাই অযোধ্যার আমি আমার পুনপটিয়া সম্প্রচারত এই ধরনের আপনার প্রতিটি দিক অযোধ্যার লো রাম মন্দির গিয়ে আসো রাম মন্দিরের আমি আপনার পুনপটিয়াক দৃশ্য দেখাই যাব তাত কেনেকা পরিবেশ গোটেখিনি আপনার দেখাই যাব।